लाइलापुर घटनक लई राज्य सरकार आज आलोचना उल्लेख्य से दुई राज्य सरकार आज आलोचन मिलित हम आज मिजोराम जा मंत्री অশোক সিংহাল और অতুল বৰা आज आइजल मंत्री অতুল বৰা और অশোক সিংহাল दिन 11 बजा आइजल उपस्थित हमको दुग मंत्री केन्द्र हस्तक्षेपर आलोचनार सजू से यह दुखान राज्य उल्लेख्य से 26 जुलाई मिजोर आक्रमण निहत छगक जवान आहत हो प्राय 65 जवान बर्तमान चिकित्साधीन बहुक जवान एक घटनार पिछते सीमान चेपा उत्तेजना विराज कर बर्तमान एक देखने पा गई है उत्तेजना परिस्थिति अब्याहत आए विभिन्न ठाई जीतु मिजो दुर्वृत्तर आग्रासन बर्तमान अब्याहत आए 26 जुलाई जी घटना संघटित गल लाइलापुर लाइलापुर घटन छजनको आरक्षी जवान मृत्यु सवटि लबलगा 65 जवान आहत एगारीको स्थानीय लोकर मृत्यु आक्रमण मिजोर आक्रमण छगकोर जवान मृत्यु हारे एगारी स्थानीय लोकर मृत्यु 65 जवान आहत एक घटनार पिछते देखने पा गई है ए तत्पर हो पड़े विशेषक केन्द्र हस्तक्षेप आज शांति आलोचनार दुखान राज्य प्रतिनिधि मिलित हम लाइलापुर घटनक लई राज्य सरकार आज आलोचना आज मिजोराम सरकार मंत्री मंत्री অতুল বৰা और অশোক সিংহাল जा आज आइजल दिन 11 बजा आइजल उपस्थित हमको दुगी मंत्री केन्द्र हस्तक्षेप आलोचनारे सजू से यह दुख राज्य किंतु एक घटना संघटित हर पाशते देखने पा गई मिजोराम एगारी सांसद उचतनीमूलक मंत्य कर प्रत्येक मंत्यते गृह सचिवगते मुख्यमंत्री जोराम थांगाए जैसे मंत्य कर 26 जुलाइर पिछत समग्र दुख आसलते ऊपर जापि दियार एक चेष्टा कर समग्र घटनार प्रतिक्रिया प्रकाश कर समग्र विषय जीतु केन्द्र हस्तक्षेपर आहान जाना और केन्द्र हस्तक्षेपते आज दुई राज्य शांति आलोचनारे मिलित हम आज दुगी मंत्री आइजल दिन 11 बजा उपस्थित हमको आइजल आज एक बैठक जथेष गुरुत्वपूर्ण हिसाब से विवेचित यह मुहूर्त आम संयुक्त होमार न्यूज एडिटर दीपक गगर सहित दीपक गगो आज दुगी मंत्री सरकार शांति बार्ता आइजल सविशेष तथ्य कि जानव यह मुहूर्त चाक सीमानी घटनक लथेष उत्तेजनपूर्ण परवेश मुहूर्त विराज कर अत्युक्ति नब कारण 26 जुलाई लाइलापुर जी घटना संघटित छजनको जवान आत्मबलिदान दीलिया माटी रक्षा गई आन एजन निरीह लोकर प्राणहानि अर्ध शताधिक आरक्षी सह निरपराधी लोक निरीह लोक आहत हो मुहूर्त चिकित्साधीन अवस्था आए और यह घटनार पिछते मिजोराम और मजद जी जाऊतिजोगिया सम्पर्क सू सम्पर्क आई सम्पर्क चूड़ान भावे अवनति घटी दुखन राज्य सीमा चरम उत्तेजना विराज कर फलस्वरूपे जतायात व्यवस्था विघ्नित जोाजोग व्याहत हो यार फलस्वरूपे सुबुरिया राज्य मिजोराम एक प्रकार हाहाकारमय परवेशर सृष्टि होवर्त समय दुखन राज्य सरकार उभय विरुदे उभरे परस्पर विरुदे परस्पर गोचर रुजू कर कईबाजनों आरक्षी विषय विरुदे सरकार गोचर रुजू कर अनुरूपधरणे मिजोराम फल मुख्यमंत्री डॉ हिमंत विश्व शर्मा सह आन आन आरक्षी विषयार सकते विरुदे गोचर रुजू कर और यार पिछते परिस्थिति अधिक जटिल तेने मुहूर्ते दिल्ली संसद भवन चौहदत बकरीत मिजोराम राज्यसभा सांसद के ভেনালাল ভেনাই अत्यंत स्पर्शकतर और उचतनीमूलक बक्तव्य दिल सल आरक्षक पुनर्बार सीमान गोले सकुके गुलिया मार एने बक्तव्य दियार पिछत परिस्थिति अधिक जटिल जटिलतर लै गई और तार पिछत आइजल धारावाहिक भावे जैसे इटर पिछत सी सरकार विबृति जोराम थांगा सरकार पर आबल तार प्रति विबते प्रतिक्रिया सरकार दोषारोप आरक्षी दोषारोप कर प्रथम अवस्थाते गुली चालना करणर अभियोग प्रति अभिगे जो प्राय 10 दिन धरी परवेश अधिक जटिल उत्तेजनापूर्ण परवेश सृष्टि और कल दिन तो जैसे आमबादिक ग्राउंड जिरो रिपोर्ट कर मिजोराम भर गई तक एक प्रकार हाहाकारमय परवेशर सृष्टि प्रति पेट्रोल डिपोट पेट्रोल डिजेलर नाटनी
নো পেট্রোল এনেধরণৰ হৰ্ডিং সাইনবোর্ড লগাবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে। আলু ডাইল অত্যাৱশ্যকীয় সামগ্ৰী নাটনি হৈছে। ত্ৰিপুৰাৰ সীমান্তয়েদি প্ৰায় মালবাহী ট্ৰাকসমূহ ইখনৰ পিছত সিখন সোমাবলৈ বাধ্য হৈছে, কাৰণ অসমৰ পৰা যোৱা ৰেল সেৱা ব্যাহত হৈ আছে। আন আন স্থলপথে যোৱা আন মালবাহী ট্ৰাকসমূহ যোৱাত ব্যাঘাত জন্মিছে। গতিকে এনে প্ৰেক্ষাপটত মিজোৰামত খাদ্য সামগ্ৰী যথেষ্ট নাটনি হৈ আছিল আৰু এই সকলো উত্তেজনাপূৰ্ণ পৰিৱেশ যোৱা দহটা দিনত ব্যাস কৰি থকাৰ সময়তে অতি সূক্ষ্মভাৱে দিল্লীৰ পৰা এই দুয়োখন ৰাজ্যৰ সীমা সমস্যাক লৈ উদ্ভৱ হোৱা জটিল পৰিস্থিতিক নিৰীক্ষণ কৰি আছিল গৃহ মন্ত্ৰণালয়ে। বিশেষকৈ গৃহমন্ত্ৰী অমিত শ্বাহে দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ লগতে ইয়াৰ চোৰাংচোৱা সংস্থাসকলৰ সৈতে দৈনিক তেওঁ নিৰীক্ষণত আছিল আৰু গৃহমন্ত্ৰী অমিত শ্বাহৰ হস্তক্ষেপতেই আজি অসম চৰকাৰ আৰু মিজোৰাম চৰকাৰৰ মাজত প্ৰথমবাৰৰ বাবে শান্তিৰ বিষয়ক লৈ আলোচনা হ'ব আৰু সেই উদ্দেশ্যে ইতিমধ্যেই আইজাল অভিমুখে ৰাওনা হোৱাৰ বাবে সাজু হৈছে অসম চৰকাৰৰ দুই জ্যেষ্ঠ মন্ত্ৰী অতুল বৰা আৰু অশোক সিংহল। তেওঁলোকে দিনৰ 11 বজাত আইজালস্থিত আইজল ভৱনত মিজোৰাম চৰকাৰৰ সৈতে আলোচনাত বহিব। অৱশ্যে এই বৈঠকখনত মিজোৰামৰ মুখ্যমন্ত্ৰী জোৰামথাংগা উপস্থিত থকাৰ সম্ভাৱনা তেনেইখিন। তাৰ বিপৰীতে এই বৈঠকখনত অশোক সিংহল আৰু অতুল বৰাৰ সৈতে বৈঠকত মিলিত হ'ব মিজোৰামৰ গৃহমন্ত্ৰীগৰাকী, তাৰ ৰাজহ মন্ত্ৰীগৰাকী আৰু গৃহ সচিবগৰাকী। তেওঁলোকে বৈঠকত অংশগ্ৰহণ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। অসম চৰকাৰৰ দুই মন্ত্ৰীৰ লগতে এটা উচ্চপদস্থ বিষয়াৰ দল আইজললৈকে ৰাওনা হ'ব। গতিকে দিনৰ 11 বজাৰ পৰা অনুষ্ঠিত হ'বলগীয়া বৈঠকখনত কি কি সিদ্ধান্ত গ্ৰহণ কৰা হয় এই কথাটো অত্যন্ত চাবলগীয়া হ'ব, কাৰণ কেন্দ্ৰৰ হস্তক্ষেপত ইতিমধ্যেই সীমান্তৰ লাইলাপুৰৰ পৰা দুয়োখন ৰাজ্যই তেওঁলোকৰ নিজা নিজা আৰক্ষী বাহিনী, নিৰাপত্তা বাহিনী পিছুৱাই লৈ আহিছে। ইয়াৰ পৰিৱৰ্তে CRPFৰ নিয়ন্ত্ৰণত আছে লাইলাপুৰৰ সমগ্ৰ সীমান্তৱৰ্তী এই এলেকাটো। গতিকে আজি বৈঠকখনত অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব কি সিদ্ধান্ত গ্ৰহণ কৰা হয় আৰু এই সীমা সমস্যাটো সমাধানৰ ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰা হয় চাবলগীয়া হ'ব। কিন্তু জোৰামথাংগাই প্ৰথম দিনটোৰ পৰাই অসম চৰকাৰৰ বিৰুদ্ধে এক প্ৰকাৰ কঠোৰ স্থিতি লৈ আহিছিল, আজিও লৈ থকা যেন তেওঁ অনুভৱ হয়। অৱশ্যে প্ৰথম অৱস্থাত তেওঁলোকে যিসমূহ গোচৰ দিছিল অসম চৰকাৰৰ বিৰুদ্ধে, মুখ্যমন্ত্ৰী সহ আন আন আৰক্ষীসকলৰ বিৰুদ্ধে, সেই গোচৰ প্ৰথমেই তেওঁলোকে প্ৰত্যাহাৰ কৰিছিল আৰু প্ৰত্যাহাৰ কৰাৰ পৰৱৰ্তী সময়ত অসম চৰকাৰেও প্ৰত্যাহাৰ কৰিছিল সকলো গোচৰ। গতিকে আজি বৈঠকখনক লৈ দুয়োখন ৰাজ্যৰ মাজত ব্যাপক চকু আছে, সকলোৱে দৃষ্টি নিবদ্ধ কৰিছে এই বৈঠকখনৰ পৰা কি সমাধান সূত্ৰ আহে। এই যি উত্তেজনাপূৰ্ণ পৰিস্থিতি এই মুহূৰ্ততো সীমান্তত বাহাল আছে, বাহাল থকা উত্তেজনাপূৰ্ণ পৰিস্থিতি কিদৰে সাম কাটে বা স্বাভাৱিক হয়, পূৰ্বৰ দৰে পৰিৱেশ ঘূৰি আহে, গতিকে এই বৈঠকখনৰ পিছতে নিশ্চিত ৰূপত এটা সমাধান সূত্ৰ আহিব বুলি মুহূৰ্তত সকলোৱে আশা কৰিছে। দীপক গগৈ, বিশেষকৈ আজিৰ যি আলোচনা, সেই আলোচনাৰ ওপৰত সমগ্ৰ কেন্দ্ৰৰ, বিশেষকৈ কেন্দ্ৰ হস্তক্ষেপত যিহেতু এই আলোচনা অনুষ্ঠিত হ'ব আজিৰ দিনত, এই আলোচনাক লৈ দৃষ্টি নিবদ্ধ হৈ আছে সকলোৰে, কেনেধৰণৰ সমাধান ওলাই আহে। কিন্তু ইয়াৰ পূৰ্বে যদি আমি চাওঁ, কেন্দ্ৰীয় গৃহ সচিব যিগৰাকী অজয় ভাল্লাৰ নেতৃত্বত দুয়োখন ৰাজ্যৰ মুখ্য সচিবে আলোচনাত মিলিত হৈছিল দিল্লীত, সেই বৈঠকৰ পিছতো কিন্তু দুদিনৰ পাছতে পুনৰ মেজৰ আগ্ৰাসন দেখিবলৈ পোৱা গৈছিল। আৰু পৰৱৰ্তী সময়ত যদি আমি পুনৰ চাওঁ, কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী অমিত শ্বাহ যেতিয়া উত্তৰ পূৰ্বাঞ্চললৈ আহিছিল শ্বিলঙত, দুয়োগৰাকী বিশেষকৈ দুয়োখন ৰাজ্যৰ সৈতে এই বিষয়টোৰ সন্দৰ্ভতে, সীমা সমস্যাৰ সন্দৰ্ভতে আলোচনা কৰিছিল। কিন্তু তাৰ পাছতে দেখিবলৈ পাইছিল, মাত্ৰ এদিনৰ পাছতে কিন্তু লাইলাপুৰৰ এই ঘটনাটো সংঘটিত হৈছিল। সেয়েহে বিশেষকৈ এতিয়া প্ৰশ্ন এনেধৰণৰ উত্থাপন হৈছে যে আজিৰ যি আলোচনা হ'ব, সেই আলোচনাৰ কিমান দূৰ আচলতে ফলপ্ৰসূ হ'ব? কাৰণ মিজোৰামৰ যিগৰাকী মুখ্যমন্ত্ৰী, মিজোৰামৰ মুখ্যমন্ত্ৰীগৰাকীৰ কিন্তু আজিৰ মন্তব্যত আমি দেখিবলৈ পাওঁ, তেওঁৰ আচলতে তেনেধৰণৰ এক মন্তব্য যি উগ্ৰ আচলতে মন্তব্য কৰা পৰিলক্ষিত হৈছে মিজোৰামৰ। কিছু ক্ষেত্ৰত চৰকাৰখন নৰম স্থিতিলৈ আহিছে, কিন্তু তাৰ পৰিৱৰ্তে দেখিবলৈ পাইছে কিছু ক্ষেত্ৰত যি উগ্ৰ মন্তব্য, তেনেধৰণৰ মন্তব্য অব্যাহত আছে মিজোৰামত। হয়, ঠিকেই সঠিক কথা উল্লেখ কৰিছে। মিজোৰামৰ মুখ্যমন্ত্ৰীগৰাকী এই মুহূৰ্তলৈকে যেন এক প্ৰকাৰ অসমৰ বিৰুদ্ধে স্থিতি লৈ আছে, তেনে এক স্পষ্ট প্ৰকাশ ঘটিছে তেওঁক কামে কাজে কথা বতৰাই। কাৰণ যেতিয়া অমিত শ্বাহ উত্তৰ পূৰ্ব ভ্ৰমণলৈ আহিছিল, শ্বিলঙত বাহৰ পাতি এটা নিশা কটাইছিল, অসমক গুৱাহাটীতো আছিল, শ্বিলঙত থকাৰ সময়ত উত্তৰ পূৰ্বৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে গৃহমন্ত্ৰীগৰাকী বৈঠকত মিলিত হৈছিল। সীমা সমস্যাৰ লগতে উত্তৰ পূৰ্বৰ উগ্ৰপন্থী সমস্যা, ইয়াৰ উন্নয়ন, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উত্তৰ পূৰ্বৰ বিকাশৰ বাবে যিসমূহ আঁচনি লৈছে, এই আঁচনিসমূহ সঠিক ৰূপায়ণ হৈছে নে নাই, এই আটাইসমূহ বিষয় শ্বিলঙত বহি গৃহমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীসকলৰ উপস্থিতিত আলোচনা কৰিছিল। গৃহমন্ত্ৰীগৰাকী গৈ দিল্লীত উপস্থিত হোৱাৰ পিছ মুহূৰ্ততে লাইলাপুৰত যি ঘটনা সংঘটিত হ'ল, মিজো আৰক্ষী আৰু মিজো দুৰ্বৃত্ত ঐক্যবদ্ধ আক্ৰমণত অসম আৰক্ষীৰ 6 জনকৈ জোৱান শ্বহীদ হ'বলগীয়া হ'ল। এই মুহূৰ্তত 80 শতাধিক আৰক্ষী জোৱান গুলিবিদ্ধ অৱস্থাত থাকি চিকিৎসাধীন অৱস্থাত আছে। গতিকে এই পৰিৱেশটো যিহেতু গৃহমন্ত্ৰীগৰাকী দিল্লীলৈ ঘূৰি যোৱাৰ পিছ মুহূৰ্ততে সংঘটিত হ'ল সীমান্তত, গতিকে ইয়াৰ পৰা এটা কথা স্পষ্ট হৈছে যে কেন্দ্ৰৰ
হস্তক্ষেপ বা কেন্দ্রৰ হকীয়নীটো মিজোৰাম চৰকাৰে যেন বিশেষ কোনো ভূক্ষেপ নাই, তেওঁলোকে কোনো কথা যেন কেন্দ্রৰ কথাক তেওঁলোকে গুৰুত্ব দিব নিবিচাৰে, এই কথাটো স্পষ্ট হল অমিত শাহৰ উত্তৰ পূব ভ্ৰমণৰ পিছ মুহূৰ্ততে লাইলাপুৰত সংঘটিত এই ঘটনা আজিৰ পৰা। আৰু যেতিয়া দিল্লীলৈ এই সীমা সমস্যাক লৈ স্থায়ী সমাধানৰ বাবে এখন চুক্তিত স্বাক্ষৰ কৰাৰ বাবে অসম চৰকাৰৰ মুখ্য সচিব মেঘালয় মিজোৰাম চৰকাৰৰ মুখ্য সচিবৰ মাজত এখন চুক্তিত স্বাক্ষৰ কৰাৰ বাবে তেওঁলোকে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে এখন বৈঠক অনুষ্ঠিত কৰিছিল। বৈঠকত এই চুক্তিত স্বাক্ষৰ নকৰিলে মিজোৰামৰ গৃহ সচিবে, গতিকে তেতিয়াৰ পৰাই স্পষ্ট হৈছিল যে সীমা সমস্যা আশু সমাধানৰ বাবে চুবুৰীয়া ৰাজ্যখন যে কোনো কাৰণতে আগ্ৰহী নহয়, এই কথাটো স্পষ্ট হৈছিল। আৰু শেহতীয়াকৈ এই ঘটনাৰ আজিৰ আঁৰত এটা আন্তঃৰাষ্ট্ৰীয় চক্ৰ জড়িত থকা কথাটো বহু চোৰাংচোৰা সূত্ৰত প্ৰকাশ কৰিছে, যি কথা মুখ্যমন্ত্ৰী বা অসম চৰকাৰৰ মন্ত্ৰীসকলৰ মুখত ইতিমধ্যে স্পষ্ট ৰূপত দেখা গৈছে বা শুনিবলৈ পোৱা গৈছে। বিশেষকৈ ড্ৰাগছ গৰু সৰবৰাহৰ দৰে মিজোৰামৰ এই পথেদি যিহেতু হয়, এই গোটেই সমগ্ৰ বিষয়টোত অসম চৰকাৰে যোৱা কিছুদিনৰ পৰা ড্ৰাগছ আৰু গৰু চোৰাং ব্যৱসায় বিৰুদ্ধে দৃঢ়স্থিতি লোৱাৰ বাবে সীমান্তত একাংশ সাধাৰণ জনতাক পণবন্দী কৰি বা ব্যৱহাৰ কৰি এক আন্তঃৰাষ্ট্ৰীয় চক্ৰ এই সীমান্তত উত্তেজনাময় পৰিস্থিতি ৰক্তাক্ত পৰিস্থিতি সৃষ্টি কৰাৰ তথ্য ইতিমধ্যেই অসম চৰকাৰলৈকে তথ্য আহিছে চোৰাংচোৱা সূত্ৰৰ ভিত্তিত। গতিকে এই কথাবিলাকো নিশ্চয়কৈ গৃহ মন্ত্ৰণালয়ে সূক্ষ্মৰূপে নিৰীক্ষণ কৰি আছে। গতিকে আজিৰ এই বৈঠকত এই কথাবিলাকো অসম চৰকাৰৰ দুই মন্ত্ৰীয়ে অশোক সিংঘল আৰু অতুল বৰাই উত্থাপন কৰিব নেকি, এই কথাবিলাক আমি কিছু সময়লৈ অপেক্ষা কৰিব লাগিব। গতিকে আজি এই বৈঠকখন অত্যন্ত গুৰুত্বপূৰ্ণ, এইকাৰণে যোৱা দহটা দিনত সীমান্তত যি ৰক্তাক্ত পৰিস্থিতি হৈ যোৱাৰ পিছত উত্তেজনাময় পৰিস্থিতিয়ে বিৰাজ কৰি আছে। গতিকে এই বৈঠকখনৰ পৰা আজি কি সমাধান সূত্ৰ আহে সীমান্তবাসীয়ে এই অধীৰ আগ্ৰহে বৈঠকখনলৈ বাট চাই আছে। নিশ্চয়কৈ দীপক গগৈ, সকলোৰে আশা আচলতে শান্তিৰ বাৰ্তা লৈ আহক এই আলোচনাৰ পাছতেই, কাৰণ পূৰ্বে যেনেধৰণৰ ঘটনা সংঘটিত হৈ গৈছে পুনৰাবৃত্তি যাতে নহয় তাৰ বাবেই সকলোৱে আচলতে বৰ্তমান সময়ত আশা কৰিছে। এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ দীপক গগৈ সবিশেষ তথ্য আমাক জনোৱাৰ বাবে। লাইলাপুৰৰ ঘটনাক লৈ আজি যিহেতু দুয়োখন ৰাজ্য চৰকাৰৰ আলোচনাত মিলিত হ'ব আৰু মিজোৰামলৈ যাব অসম চৰকাৰৰ মন্ত্ৰী অতুল বৰা আৰু অশোক সিংঘল। দিনৰ 11 বজাত অনুষ্ঠিত হ'ব এই বৈঠক আৰু এই বৈঠকত উপস্থিত থাকিব দুয়োগৰাকী মন্ত্ৰী। কেন্দ্ৰৰ হস্তক্ষেপত আলোচনাৰ বাবে সাজু হৈছে দুয়োখন চৰকাৰ। 26 জুলাইত মিজোৰ আক্ৰমণত যি ৰক্তাক্ত পৰিস্থিতি সৃষ্টি হৈছিল লাইলাপুৰত, তাৰ পিছৰে পৰা সীমান্তত বৰ্তমানেও উত্তেজনা অব্যাহত আছে।